নমস্কার, আপনালোকক স্বাগতম জানাইছো সঞ্জীৱকুলি ব্লগ ইউটিউব চ্যানেললৈ। আজি আপোনালোকৰ কাৰণে মই অন্য এটা খবৰ লৈ আহিছোঁ আৰু আজিৰ খবৰটো কি হ'ব পাৰে নিশ্চয় আপোনালোকে এই স্কিমত প্ৰত্যক্ষ কৰিছে। বিশেষকৈ আমাৰ আজিৰ খবৰটো হৈছে ফাৰ্দিকৃত বিদ্যালয়ৰ শিক্ষকৰ পদ নিয়মীয় কৰাৰ দাবী। মানে যিবিলাক বিদ্যালয় ফাৰ্দিকীকৰণ কৰা হৈছিলে সেই বিদ্যালয় ফাৰ্দিকীকৰণ কৰা শিক্ষকসকলৰ পদ অতি শীঘ্ৰে নিয়মীয়কৰণৰ কাৰণে সেই দাবী উত্থাপন কৰিছে। নিশ্চয় আপোনালোকে ওপৰৰ এই হেডিঙত দেখিছে, এটা নিউজ পেপাৰৰ হেডিঙত নিশ্চয় আপোনালোকে স্কিমত প্ৰত্যক্ষ কৰিছে। এয়া দৈনিক অসমৰ বাতৰিত এই নিউজটো প্ৰকাশ হৈছিলে আপোনাৰ 22 মে'ত। ইয়াত লিখিছে, সদৌ অসম অফাৰ্দিকৃত শিক্ষক কৰ্মচাৰী সন্থাই অসমৰ বঞ্চিত প্ৰধাৰিত আৰু বিশেষকৈ অসম চৰকাৰৰ 2017 আৰু 2018 সংশোধনী শিক্ষা অনুষ্ঠান ফাৰ্দিকীকৰণ আইন আওতাৰ পৰা বাদ পৰি থকা শিক্ষক কৰ্মচাৰীসকলৰ পদ শীঘ্ৰে ফাৰ্দিকীকৰণৰ ব্যৱস্থা কৰিবলৈ চৰকাৰৰ পুনৰ দাবী জনাইছে। নিশ্চয় আপোনালোকে স্কিমত প্ৰত্যক্ষ কৰিছে। মানে 2017 আৰু 2018 চনৰ আইনমতে যিবিলাক স্কুল প্ৰভিঞ্চিয়েলাইজ হৈছিলে আৰু সেই আইনমতে যিবিলাক টিচাৰ প্ৰভিঞ্চিয়েলাইজ হোৱাৰ পৰা বঞ্চিত হৈ থাকিল তেখেতসকলক অতি শীঘ্ৰে তেখেতসকলৰ পদসমূহ আৰু যিবিলাক বিদ্যালয় সেই আইনমতে বঞ্চিত হৈ থাকিল এই বিদ্যালয়সমূহ অতি শীঘ্ৰে প্ৰাধিকৰণ কৰিবলৈ অসম চৰকাৰক দাবী উত্থাপন কৰিছে। আৰু ইয়াৰ পাছত দিছে, সংস্থাটোৱে বঞ্চিত শিক্ষক কৰ্মচাৰীসকলৰ ভৱিষ্যতৰ স্বাৰ্থত শিক্ষা অনুষ্ঠানসমূহ প্ৰাধিকৰণৰ আইনখন সুকীয়াকৈ অনাৰো ফোকট কৰে। মানে যিবিলাক শিক্ষক এই প্ৰাধিকৰণ আইন 2017 আৰু 2018 মতে বঞ্চিত হৈ থাকিল এই শিক্ষকসকলৰ ভৱিষ্যত সুৰক্ষাৰ বাবে সেইখিনি আইন পুনৰ মানে চালি জাৰি চাই আকৌ সেইখিনি আইন অকণমান সাল সলনি কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছে। আৰু ইয়াৰ পাছত লিখিছে, সংস্থাটোৰ সাধাৰণ সম্পাদক ৰহমান বৰাই সেই সংস্থাটোৰ দৈনিক অসমক কয় যে অসম চৰকাৰ 2017 আৰু 2018 সংশোধনী শিক্ষা অনুষ্ঠান প্ৰাধিকৰণৰ আইনত থকা বহু অনমনীয়া দ্বাৰা উপদ্বাৰৰ বাবে এতিয়াও ৰাজ্যৰ প্ৰায় 2600খন প্ৰাথমিকৰ পৰা কলেজ পৰ্যায়লৈ শিক্ষা অনুষ্ঠান প্ৰাধিকৰণৰ পৰা বাদ পৰি আছে। মানে 2017 আৰু 2018 আইনখনৰ বেমেজালিৰ কাৰণে এতিয়াও মানে 2600খন আপোনাৰ প্ৰাথমিকৰ পৰা আপোনাৰ হাই ডিগ্ৰী কলেজলৈকে বঞ্চিত হৈ আছে প্ৰাধিকৰণৰ পৰা। সিহঁতে আমাৰ এই অপ্ৰাধিকৃত শিক্ষকসকলে দাবী উত্থাপন কৰিছে আৰু লিখিছে, আনহাতে শিক্ষক কৰ্মচাৰীসকলৰ 25-30 বছৰ মহান আন ত্যাগ গুৰুত্ব নিদি কেৱল নীতি নিয়মক প্ৰাধান্য দি সন্নিৱিষ্ট কৰা কিছুমান দ্বাৰা উপদাৰ বাবে 2013 আৰু 2021 চনত বহু শিক্ষক কৰ্মচাৰীৰ পদ প্ৰাধিকৰণৰ বঞ্চিত হৈ আছে। মানে নিশ্চয় আপোনালোকে গম পায় বা আমি সকলোৱে গম পাওঁ, মানে আমাৰ বেঞ্চাৰ স্কুলত কৰি থকা শিক্ষাগুৰুসকলে এতিয়ালৈকে 25-30 বছৰৰ বিনা বেতনে শিক্ষকতা কৰি তেখেতসকলৰ ত্যাগক তাৎসল্য কৰি অসম চৰকাৰে এতিয়ালৈকে তেখেতসকলৰ পদসমূহ প্ৰাধিকৰণ কৰা নহ'ল। আৰু 2013 আৰু 2021 চনত বহুতো শিক্ষক কৰ্মচাৰী আৰু বহুতো বিদ্যালয় প্ৰাধিকৰণৰ পৰা বঞ্চিত হৈ আছে বুলি আমাৰ এই অপ্ৰাধিকৃত শিক্ষক সন্থাই দাবী উত্থাপন কৰিছে আৰু খুব ফৰকা কৰিছে। আৰু ইয়াৰ পাছত লিখিছে যে চৰকাৰৰ এনে অন্যায়ৰ বাবে প্ৰায় 16,000 শিক্ষক কৰ্মচাৰী আৰু তেওঁলোকৰ জীৱন দুৰ্বিষ হৈ পৰিছে। মানে চৰকাৰৰ এনেবিলাক অন্যায়ৰ কাৰণে এতিয়াও মানে 16,000 শিক্ষক কৰ্মচাৰী প্ৰাধিকৰণৰ পৰা বঞ্চিত হৈ আছে। আৰু সেই শিক্ষকসমূহে নিশ্চয় আপোনালোকে গম পায় এই 16,000 শিক্ষক এতিয়া কেনেকুৱা অৱস্থাত থাকিব পাৰে। সেয়ে তেখেতসকলে সেই 16,000 শিক্ষকসকলক অতি শীঘ্ৰে মানে ফাৰ্দিকৰণ কৰিবলৈ অসম চৰকাৰক দাবী উত্থাপন কৰিছে। আৰু সেই 16,000 শিক্ষকে এতিয়াও মানে দুৰ্ভিক্ষ ভোগ কৰি আছে বুলি তেখেতসকলে অসম চৰকাৰক জনাইছে। আৰু ইয়াৰ পাছত দিছে, সাধাৰণ সম্পাদকজনে কয় যে এই শিক্ষক কৰ্মচাৰীসকলক লৈ চৰকাৰ সম্পূৰ্ণ উদাসীন। মানে আমাৰ সেই শিক্ষক কৰ্মচাৰীসকলক লৈ চৰকাৰ এতিয়াও উদাসীন হৈ আছে। মানে যি এই শিক্ষক কৰ্মচাৰী এতিয়াও প্ৰাধিকৰণৰ পৰা বঞ্চিত হৈ আছে, আপোনাৰ প্ৰাথমিক পৰ্যায়ৰ পৰা ডিগ্ৰী কলেজ পৰ্যন্ত 2600খন বেঞ্চাৰ স্কুল আৰু কলেজ এতিয়াও বাট ফৰি আছে। আৰু সেই 2600খনত কৰ্মকৰ্ত শিক্ষক কৰ্মচাৰীসকলৰ পক্ষে অসম চৰকাৰে তিয় নিদি তেখেতসকলৰ প্ৰতি উদাসীনতাৰ মনোভাৱ দেখুৱাইছে বুলি আমাৰ এই সন্থাই দাবী উত্থাপন কৰিছে। আৰু তেখেতসকলে ইয়াৰ পাছত কৈছে যে প্ৰাধিকীকৰণৰ কোনো
নাম গুণ্ডৈ নলৈ শিক্ষা বিভাগে মানে পাৰিকণৰ কোনো নাম গুণ্ডৈ এতিয়া তেখেতসকলে মানে ল'ব বিচৰা নাই, বিশেষকৈ শিক্ষা বিভাগেই হওক বা অসম চৰকাৰে হওক। ইয়াৰ পাছত লিখিছে 2016 চনৰ নিৰ্বাচনী ইষ্টাচাৰত বিজেপি আৰু বৰ্তমান মুখ্যমন্ত্ৰী বিগত 20 বছৰ শিক্ষামন্ত্ৰী হৈ থকা ডাক্তৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰত্যেকখন নিৰ্বাচনী সভাতেই প্ৰতিশ্ৰুতি দিছিল যে বিজেপি শাসনলৈ আহিলে মন্ত্ৰী সভা গঠনৰ 45 দিনৰ ভিতৰত অসমৰ বেঞ্চাৰ শিক্ষা অনুষ্ঠানসমূহ পাৰিকণ খুৰি এই অসমৰ পৰা বেঞ্চাৰ শব্দটোৱেই নোহোৱা কৰিব বুলি। নিশ্চয় এয়া আপোনালোকে সকলোৱে গম পায় বা আমি সকলোৱে গম পাওঁ, আমাৰ বৰ্তমানৰ চৰকাৰ আৰু মুখ্যমন্ত্ৰীৰ এই হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যিটো চৰকাৰ গঠন কৰি আছে তেখেতসকলে নিৰ্বাচনৰ আগত সেইখিনি নিৰ্বাচনৰ বিজেপি চৰকাৰৰ যিটো ইষ্টাচাৰ আছিল সেই ইষ্টাচাৰত তেখেতসকলে উল্লেখ কৰিছিল যে অসমৰ পৰা বেঞ্চাৰ শব্দটো নাইকিয়া কৰিব, মানে বিজেপি চৰকাৰ গঠন হোৱাৰ 45 দিনৰ মূৰতে অসমৰ সকলোবিলাক বেঞ্চাৰ স্কুল পাৰিকণ কৰিম বুলি তেখেতসকলে প্ৰতিশ্ৰুতি দিছিলে। 45 দিনৰ মূৰত সকলোবিলাক বেঞ্চাৰ স্কুল প্ৰভিঞ্চিয়েলাইজ কৰিম বুলি অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী এই ডাঙৰীয়াই, কিন্তু তেতিয়াৰ মুখ্যমন্ত্ৰীয়ে যিটো ভাষণ খুজিছিলে কিন্তু এতিয়া তেখেতৰ কোনো কাণসাৰেই নাই সেইখিনি এই বেঞ্চাৰ স্কুলৰ বিষয়ে বা সেইখিনি শিক্ষক কৰ্মচাৰীসকলৰ প্ৰতি তেখেতসকলৰ কোনো গুৰুত্ব নাই। এয়া আমাৰ সেই অপাৰিকৃত বেঞ্চাৰ স্কুল সন্তাই খুব প্ৰকাশ কৰিছে, নিশ্চয় খুব প্ৰকাশ কৰিবলগীয়া, কাৰণ তেখেতসকলে যিটো প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিমতে কাম কৰা হ'লে এতিয়াতো আমাৰ অসমত বেঞ্চাৰ শব্দটো নাইকিয়া হৈ গ'লহেঁতেন, কিন্তু তেখেতসকলৰ সেই প্ৰতিশ্ৰুতিমতে এতিয়ালৈকে কাম কৰা হোৱা আমি সকলোৱে দেখা নাই আৰু কাম কৰা নাই। আৰু এতিয়াও 2600 বেঞ্চাৰ স্কুল প্ৰভিঞ্চিয়েলাইজৰ পৰা বঞ্চিত হৈ আছে, আৰু সেই 2600 বেঞ্চাৰ স্কুলত আমাৰ প্ৰায় 16,000 শিক্ষাগুৰুৱে কৰ্মকৰত হৈ আছে আৰু তেখেতসকলৰ জীৱনৰ অন্ধকাৰৰ গতি ফট লৈছে। নিশ্চয় এয়া আমি সকলোৱে দেখিছোঁ বা সকলোৱে এই সেইখিনি কথা উপলব্ধি কৰিছোঁ, কিন্তু আমাৰ অসম চৰকাৰে সেইখিনি কথা উপলব্ধি এতিয়াও কৰা নাই, যিহেতু অসম চৰকাৰে এতিয়া 1,00,000 যিটো নিযুক্তি এই প্ৰক্ৰিয়া আৰম্ভ কৰিছে সেই নিযুক্তি প্ৰক্ৰিয়াতে আমাৰ সেই বেঞ্চাৰ স্কুলত কৰি থকা শিক্ষাগুৰুসকলক নিযুক্তি দি তেখেতসকলৰ যি আশা আকাংক্ষ পূৰ কৰি দিব লাগিছিলে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই, কিন্তু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেয়া কৰা হোৱা দেখা হোৱা নাই আৰু তেখেতক সেই কাৰণে গৰিহণা যোগ্য, কাৰণ তেখেতে যে আমাৰ সেই বেঞ্চাৰ স্কুলৰ প্ৰতিশ্ৰুতিবিলাক পাহৰি গৈ আছে যিটো আৰু তেখেতসকলে নিৰ্বাচনী আগত বা নিৰ্বাচনী ইষ্টাচাৰত সেইখিনি প্ৰাধান্য দি এই আমাৰ বেঞ্চাৰ স্কুলৰ শিক্ষাগুৰুসকলৰ যিটো মনৰ আশা আকাংক্ষ তেখেতসকলে খাৰি লৈছিলে আৰু আমাৰ বেঞ্চাৰ স্কুলত কৰি থকা শিক্ষাগুৰুসকলে ভাবিছিলে নিশ্চয় তেখেতসকলে প্ৰতিশ্ৰুতি যি দিছে যেতিয়াখন আমাৰ সেইখিনি কাম কৰি দিব আৰু অসমৰ পৰা বেঞ্চাৰ স্কুলৰ শব্দটো নাইকিয়া কৰিব বুলি সকলোৱে আশা কৰিছিলে, কিন্তু সেই আশাৰ মতে এতিয়াও তেখেতসকলে কাম কৰা হোৱা দেখা হোৱা নাই। আৰু ইয়াৰ পাছত আমাৰ সন্থাই লিখিছে যে বিজেপিৰ প্ৰথম কাৰ্যকালত কিছুসংখ্যক শিক্ষা অনুষ্ঠান পাৰিকণ কৰি এই শেষৰখন বিধানসভাৰ অধিৱেশনত পুনৰ পাৰিকণৰ আশ্বাস দিছিল যদিও বৰ্তমান সেই বিষয়ত চৰকাৰ সম্পূৰ্ণ উদাসীন হৈ থকা বুলি আক্ষেপ কৰে। সেয়া আমাৰ অসমৰ বেঞ্চাৰ স্কুলত কৰি থকা শিক্ষাগুৰুসকলৰ শিক্ষক সন্থাই সেইখিনি এই দাবী উত্থাপন কৰিছে আৰু অসম চৰকাৰৰ প্ৰতি আক্ষেপ হৈ আছে। নিশ্চয়কৈ এই আক্ষেপ কৰি থাকিবলগীয়া বিষয় কিয়নো আমাৰ এতিয়াও আমাৰ বেঞ্চাৰ স্কুলত পঢ়ি থকা শিক্ষাগুৰুসকলে আশাৰে বাট চাই আছে অসম চৰকাৰৰ প্ৰতি আমাৰ স্কুলবিলাক প্ৰভিঞ্চিয়েলাইজ হ'ব নেকি, স্কুলবিলাক প্ৰভিঞ্চিয়েলাইজ হ'লে আমাৰ ফটবিলাক প্ৰভিঞ্চিয়েলাইজ হ'ব, নিশ্চয় আমি এদিন সফল হ'ম বুলি, কিন্তু অসম চৰকাৰৰ যিটো উদাসীনতা যিটো মনোভাৱ দেখিলে আমি নিশ্চয়কৈ আশা কৰিব নোৱাৰি, কিন্তু আমাৰ বেঞ্চাৰ স্কুলত কৰি থকা শিক্ষাগুৰুসকলে সদায় আশা কৰি আছে আৰু অসম চৰকাৰক অনুৰোধ জনাইছোঁ আপোনালোকে আমাৰ সেই বেঞ্চাৰ স্কুলৰ শিক্ষাগুৰুসকলক অতি সোনকালে তেখেতসকলৰ আশা পূৰণ কৰি দিয়ক, সেই অসম চৰকাৰলৈ অনুৰোধ জনাইছোঁ। আৰু তেখেতসকলে বিনা বেতনে 25-30 বছৰ তেখেতসকলৰ কাৰ্যকাল আগবঢ়াই আহিছে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলক বিনা বেতনে শিক্ষাদান কৰি আহিছে, নিশ্চয় আমি সকলোৱে গম পাওঁ আৰু সেয়া খুব দুখৰ বিষয় অসম চৰকাৰে সেইখিনি কথা বুজি নোপোৱাৰ কাৰণে। আৰু সেয়েহে অসম চৰকাৰক আৰু আমি অনুৰোধ কৰিম বা বাৰে বাৰে অনুৰোধ কৰি থাকিম আপোনালোকে আমাৰ বেঞ্চাৰ স্কুলত কৰি থকা শিক্ষাগুৰুসকলক অতি সোনকালে প্ৰভিঞ্চিয়েলাইজ কৰক আৰু যিবিলাক শিক্ষক কৰ্মচাৰী এতিয়াও আশাৰে বাট চাই আছে তেখেতসকলৰ আশাসমূহ পূৰণ কৰি দিয়ক, সেই অসম চৰকাৰলৈ অনুৰোধ জনাইছোঁ। আৰু আপোনালোকে যদি আমাৰ সেই বেঞ্চাৰ স্কুলৰ কামখিনি যদি কৰি দিয়ে নিশ্চয় আমাৰ সেই শিক্ষাগুৰুসকলৰ
আপোনালোকৰ জীৱনৰ গতিপথ সলনি হৈ যাব। সেয়েহে আপোনালোকে আমাৰ সেই শিক্ষকসকলৰ আশাসমূহ অতি সোনকালে পূৰণ কৰিব বুলি আশা কৰিলোঁ আৰু অসম চৰকাৰক আৰু এবাৰ অনুৰোধ কৰিছোঁ আপোনালোকে আমাৰ সেই ভেঞ্চাৰ স্কুলৰ প্ৰভিঞ্চিয়েলাইজ অতি সোনকালে কৰক, কাৰণ তেখেতসকলৰ ভৱিষ্যত আমাৰ অসম চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰি আছে। আৰু আজিৰ খবৰটো ইমানেই আছিলে, কেনেকুৱা পালে নিশ্চয় আপোনালোকে কমেণ্ট কৰি জনাব আৰু কোনোবা সদ্যহতে যদি মোৰ ইউটিউব চেনেলটো নতুনকৈ চাই আছে তেন্তে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি থৈ দিব এনেধৰণৰ সৰু সৰু খবৰ পাই থাকিবৰ কাৰণে। আৰু আপোনালোকে মোৰ ইউটিউব চেনেলটো শেষলৈ চাই থকাৰ কাৰণে আপোনালোকলৈ থাকিল অশেষ ধন্যবাদ। নমস্কাৰ, জয় অসম।